আচ্ছা তোমাক সবাই চিনি পাই দেখুন কিয় লাজ কৰিছা। নমস্কাৰ দৰ্শক সকল, কি খবৰ আপোনালোকৰ? এটা কমেডি ভিডিঅ' কৰি আছিলোঁ কিন্তু বৰ লাজ লাগিলে, সেইকাৰণে ডিলিট কৰি থ'লোঁ আৰু ভাবিলোঁ এনেই ব্লগ এটা দিওঁ। বহুত দিন দিয়া নাই আৰু বেছি দিনলৈকে ভিডিঅ'বোৰ নিদিলে মনটো বেয়া লাগি থাকে। এয়া দেখিছেনে, আপোনালোকে ভাবিছে চাগে লিপষ্টিক চিপষ্টিক আইলাইনাৰ চাইলাইনাৰ কিয় লৈ আছে। আচলতে কমেডি ভিডিঅ' এটা দিম বুলি ভাবিছিলোঁ কিন্তু ইমানেই লাজ লাগিলে আৰু সেইকাৰণে মানে কৰিছিলোঁ ভিডিঅ'টো, তাৰপিছত ডিলিট কৰি দিলোঁ। একদম পুৰা স্ক্ৰিপ্ট চিপ লিখি একদম ৰেডি হৈ আছিলোঁ, ভাবিছিলোঁ সবেই প্রায় ঘরতে আছে হয় না, গতি অলপমান অল্প মানে আনন্দ দি দিম আপনার, কিন্তু কি করব মোর লাজ লাগি গল। আর এটা আমার দেউতার মাথাটো গরম হয়ে গেছে, কারণ লাইন গেছে, আমি ইনভার্টারত তিনটামান লাইট জ্বলাই থাকছো আর তিনটামান ইনভার্টার লাইট জ্বলালে বলে লাইট কেটা বেয়া হয়ে যায় বলে দেউতায় কৈছে, সেইকাৰণে দেউতা এটা আন্ধারত এরকম আপনাদের দেখাই আছো। দেউতা আন্ধারত বহি আছে, এডজাস্ট করাই লৈছিলো হে, এতিয়া আকৌ লাজ কৰিছে তেজপুৰৰ পৰা আহি পেলাই। কেনেকুৱা লাগিছে তেজপুৰৰ? তেজপুৰৰ পৰা অহাৰ পিছত মাৰ লাজকুৰীয়া হৈ গ'ল, লাজুকী কন্যা হৈ গ'ল দেখোন। কেনেকৈ আছে চাওক চিলাই মাত্ৰ ৰজাৰ হ'লে হাজাৰ প্ৰজাৰ বেজাৰ বা পইচা কিমান দাম হৈছে দেখিছা নাই? মিঠাতেলৰ দাম হৈছে তোমাৰ 180-190, ধেমালি কথা নহয়তো, গম পাইছা? খোৱা খোৱা খোৱাত আপত্তি নাই, অলপ কমাই কমাই খাবা। চাহ খোৱা হৈ গ'ল আৰু আজি ভিডিঅ'টো মই একদম সন্ধিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আচলতে আৰু এটা ভিডিঅ' মই কৰি আছোঁ, খুব পজিটিভ ভিডিঅ' এটা, আপোনালোকে নিশ্চয় চাই ভাল পাব। 7 দিন পিছত সেই ভিডিঅ'টো আহি আছে, আজি 13 তাৰিখ আৰু আজিৰ পৰা 7 দিন পিছত সেই ভিডিঅ'টো আহি আছে। চ' সেই ভিডিঅ'টো কৰি থাকোঁতে কিন্তু আজি যথেষ্ট সময় লাগিলে দিনত, গতিকে বহুত দিন ভিডিঅ' দিয়াও নাই, মাও নাছিলে, ঘৰৰ কাম চাম কৰি অলপ ভাগৰো লাগে, সেইকাৰণে ভিডিঅ' দিয়া হোৱা নাছিলে। ত' আজি মা কালি আহিছে, মা ত' কালি আহিলে, ত' আজি ৰাতিপুৱা এটা ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ, খুব ধুনীয়া ভিডিঅ' আপোনালোকে 7 দিন পিছত আপোনালোকক দি আছোঁ, খুব ভাল পাব ভিডিঅ'টো চাই। আৰু এতিয়া মই চাহ খাইছোঁ আৰু বহুত দিন আপোনালোকৰ লগত কথা পতা নাই, গতিকে ভাবি চাহ খাই খায়ে ভাবিলোঁ যে ভিডিঅ' এটা ষ্টাৰ্ট কৰোঁ। আৰু ভিডিঅ'টোত দেখাবলগীয়া আজি বিশেষ একো নাই, তথাপিও আপোনালোকৰ ওচৰত আহিবলৈ এই ভিডিঅ'টো কৰিলোঁ। আচলতে এটা অজুহাত লাগে আপোনালোকৰ ওচৰত আহিবলৈ। খুব ভিডিঅ'টো আগবঢ়াই লৈ গৈ আপোনালোকৰ সৈতে আৰু কিছু কথা পতাৰ আগতে মই আপোনালোকক হোমেন বৰগোহাঁই ছাৰৰ এখন কিতাপ, যিখন মোৰ আটাইতকৈ প্ৰিয়, সেই কিতাপখন এবাৰ দেখাই লৈছোঁ ৰ'ব। হোমেন বৰগোহাঁই ছাৰৰ আটাইতকৈ প্ৰিয় কিতাপখন হৈছে মোৰ এই উচ্চাকাংক্ষা কিতাপখন। আৰু এই কিতাপখনৰ বিষয়ে মই যোৱাকালি ছাৰৰ মৃত্যুৰ খবৰটো পাই পোষ্ট কৰিছিলোঁ আৰু সঁচাকৈ খুব দুষ্ট আছিলোঁ এটা সময়ত, আৰু ছাৰৰ এই কিতাপখন মোৰ হাতত পৰিছিলে সেই সময়ত। আৰু জীৱনটোত নতুনকৈ বুজি পাবলৈ বা ভাবি চাবলৈ এই কিতাপখনে যথেষ্ট তথ্য দিছিলে, অনুপ্ৰেৰণা দিছিলে। আৰু যেতিয়াই লক্ষ্য পথত কিছুমান বাধা আহে বা কেতিয়াবা মানে ডিপ্ৰেশ্যনত থাকোঁ তেতিয়া এই কিতাপখন পঢ়োঁ, মোৰ অতি প্ৰিয় কিতাপখন। আপোনালোক কি ওলাইছে দেউতা? তোমাক আৰু বেলেগে ফোন নকৰে, অকল কোম্পানীয়ে কৰে? আৰু আমাৰ মোবাইল চেণ্টাৰ কোন কৈ দিয়া দৰ্শকসকলক, সেইটো কৈ দিয়া। আমাৰ মোবাইল চেণ্টাৰ কোন? আমাৰ এটা মোবাইল চেণ্টাৰ আছে, তাত যদি আমাৰ ফেমিলিৰ ঘৰত খবৰ দিব লাগে মোবাইল চেণ্টাৰ দি দিলে আমাৰ ঘৰৰ পৰা। আমাৰ মোবাইল চেণ্টাৰটো কোন? মোবাইল চেণ্টাৰটো কোন দেখাই দিয়া। আৰু আজিৰ ভিডিঅ'টো একেবাৰে সৰু, একদম টিকলো, আৰু আমি এইকেইদিন ঘৰতে আছোঁ, যেতিয়া ঘৰৰ মানুহকেইটাই আমি যিদৰে ধেমালি কৰি আছোঁ তেনেকুৱা ধৰণৰে ভিডিঅ' এটা
মানে আমাৰ সন্ধিয়া সময়খিনি আমি কিদৰে কটাই আছোঁ তেনেকুৱা ধৰণৰ একদম অকণমানি টিকলু মিকলু ভিডিঅ' এটা আপোনালোকৰ ওচৰত আজি আগবঢ়ালোঁ। বিশেষ আজি একোৱেই নাই, তথাপিও বহুত দিন আপোনালোকৰ ওচৰত অহা নাছিলোঁ কাৰণে ভিডিঅ'টোৰ প্ৰথমতেও কৈছোঁ এতিয়াও কৈছোঁ, বহুত দিন আপোনালোকৰ ওচৰত অহা নাছিলোঁ আৰু আপোনালোকৰ ওচৰত আহিবলৈ নাপালে বা আপোনালোকৰ সৈতে এনেদৰে কথা পাতিব নাপালে মোৰ মনটো বেয়া লাগি থাকে। সেইবাবে আজি ভিডিঅ'টো কৰি দিলোঁ আৰু আমি মানে এই কৰোণাৰ কাৰণে ঘৰতে আছোঁ যিহেতু, গতিকে কেনেকৈনো আছোঁ বা কিদৰে ইটোৱে সিটোৰ লগত ধেমালি কৰি আছোঁ তেনেকুৱা ধৰণৰ ভিডিঅ' এটা কৰি দিলোঁ। কেনেকুৱা লাগিছে প্লিজ লাইক কমেণ্ট কৰি মানে লাইক কৰিব কমেণ্ট কৰিব আৰু জনাব কেনেকুৱা লাগিছে। আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে প্লিজ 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 লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো শেষ কৰিম তাৰ আগতে আপোনালোকক দেখাই লওঁ মই কেইদিনমান আগতে দুই তিনিটামান ভিডিঅ' মানে দুইটা নে তিনিটা ভিডিঅ'ৰ আগত মই আপোনালোকক লৈ গৈছিলোঁ মোৰ তাঁতশালবোৰত য'ত কাম চলি আছে আৰু মই দেখাইছিলোঁ ডালিমিখুৰী তাঁতশালত হেৰি লাগি আছে ৰুমাল লাগি আছে বোৱা ৰুমাল আৰু মই কৈছিলোঁ যে ভিডিঅ'ত মই এটা ভিডিঅ'ত মই ৰুমালখিনি দেখাম। গতিকে কেইখনমান ৰুমাল মই আপোনালোকক দেখাই আছোঁ ভিডিঅ'টোৰ শেষত, আপোনালোকৰ কেনে লাগিছে জনাব আৰু যদি আপোনালোকক দৰকাৰ হয় তেতিয়াহ'লে মোক কমেণ্ট কৰি বা মোক ফোন কৰি আপোনালোকে যোগাযোগ কৰিব পাৰে। মোৰ ফোন নম্বৰটো কেইবাটাও ভিডিঅ'ত দিয়া আছে, আপোনালোকে ফোন কৰিব পাৰে আৰু যদি প্ৰয়োজন হয় তেতিয়াহ'লে মোক কমেণ্ট কৰিব বা ইনবক্সত মেছেজ কৰিব, তেতিয়াহ'লে মই আপোনালোকক মোৰ ফোন নম্বৰটো আকৌ এবাৰ দি দিম দেই। এইবাৰ এতিয়া মই আপোনালোকক মোৰ ৰুমালকেইখন দেখাই আছোঁ। মায়ে খুব ধুনীয়াকৈ ৰুমালকেইখন জাপি থৈছে, তাৰ পৰা এটা ডিজাইনৰ এখন ৰুমাল মই ওলাই লৈছোঁ আৰু আপোনালোকক দেখাই আছোঁ। ৰ'ব, এইটো ডিজাইনটো, এইখিনিতে কেইটামান সৰু সৰুকৈ ফুল আছে বোৱা। সম্পূৰ্ণ ৰুমালখন ইমানখিনি মানেই হ'ব দীঘল আৰু বহল, আৰু বাকীকেইখন ৰুমালো মই আপোনালোকক দেখাই আছোঁ। ৰ'ব, এইখন এখন ৰুমাল, ইয়াতে আৰু ফুল নাই, এইখিনিতে এটা ফুল দিয়া হৈছে। গৰমত এনেকুৱা ধৰণৰ ৰুমাল ইউজ কৰিবও ভাল আৰু ফুল এটা আছে গতিকে দেখনীয়াৰো হয়। আৰু এইখন এখন ৰুমাল, ইয়াত সেউজীয়া ফুলটো চাৰিওফালে দিয়া হৈছে, অকণমান বেলেগ ধৰণৰ হৈছে ৰুমালখন, মোৰ খুবেই ভাল লাগিছে এইখন। আৰু মই কেইবাজনো বন্ধু বান্ধৱী আৰু আলহীক গিফ্ট কৰিছোঁ, খুবেই ভাল পাইছে এনেকুৱা ৰুমালবোৰ নিজে ইউজ কৰাৰ লগতে বেলেগক গিফ্ট দিবলৈও খুব ভাল লাগে, অলপ ইউনিক হয় বস্তুটো। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি প্লিজ জনাব। এখন এখন ৰুমাল, ইয়াত দুটা ফুল দিয়া আছে, প্ৰথমখনত তিনিটা আছিল, ছেকেণ্ডখনত এটা আৰু ইয়াতে দুটা ফুল দিয়া আছে। আৰু এখন এখন ৰুমাল কেনেকুৱা লাগিছে জনাব। আৰু ৰুমালখিনি দেখাই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। লাভ ইউ অল, টাটা। আৰু টেক কেয়াৰ হা, ভালকৈ থাকিব, এতিয়া কৰোণাৰ দিন চলি আছে, চ' সকলোৱে ভালকৈ থাকিব আৰু বেয়া খবৰবোৰ যাতে নাপাওঁ, গতিকে সকলোৱে ভালকৈ থাকিব, হাঁহি ফূৰ্তি কৰি থাকিব, অতি সোনকালে আমি আকৌ লগ পাম, কৰোণাক আমি পৰাস্ত কৰিবই লাগিব। বাই বাই।